Hello, my dear students. I'm a teacher, Zutsna Barwan. And once again, I welcome all of you to my online class. Moreover, ছাত্ৰ-ছাত্ৰী সকল তোমালোকৰ পৰীক্ষা হৈ যোৱাৰ পাছত আমি এইটো প্ৰথম তোমালোকৰ অনলাইন ক্লাছ কৰিবলৈ গৈছো। তোমালোকৰ বাবে এটা নতুন খবৰ আছে যে পৰীক্ষাৰ পাছত তোমালোকে এতিয়া যথেষ্ট ষ্ট্ৰেছৰ মাজেৰে হয়তো পৰীক্ষা দিলা, কিন্তু তোমালোকৰ বাবে সকাহ দিবৰ বাবে চৰকাৰে এটা বিশেষ পদক্ষেপ লৈছে, and that is the revised course content for you. It is revised course content. That is here what is written. Let's see. Revised course content only for annual examination for the session 2021 to 2022 in view of COVID-19 pandemic. COVID-19 pandemic karone tumalokor jetu session bortoman session tumalokor 2021 or 22 barkor students tumalok gotike COVID মহামাৰীৰ পৰিপ্ৰেক্ষিতত যেহেতু তোমালোকৰ শিক্ষাৰ ক্ষেত্ৰত যথেষ্টখিনি সুবিধা বা প্ৰতিবন্ধকতাৰ সৃষ্টি হ'ল, গতিকে তোমালোকৰ সিলেবাসখন অকণ এব্ৰেজ কৰি দিয়া হৈছে। কোৰ্সটো কিন্তু একেটাই আছে, কেৱল সিলেবাসখন অকণমান সময় দিয়া হৈছে তোমালোকৰ পঢ়িবৰ সুবিধা হোৱাকৈ, আৰু সেই অনুযায়ী মই নতুন সিলেবাস মতে তোমালোকক পঢ়াবলৈ গৈছো। ইতিমধ্যে আমি টেক্সট বুকৰ যথেষ্টখিনি কাম কৰিলো, পঢ়িলো, কেইবাটাও পাঠ পঢ়িলো, প্ৰজ এণ্ড পয়েট্ৰি দুইটা আমি পঢ়িছো, গ্ৰামাৰ পাঠ মই তোমালোকক শিকাইছো কেইবাটাও পাঠ ইতিমধ্যে সিলেবাস অনুযায়ী, আৰু আজি মই তোমালোকৰ বাবে সাপ্লিমেণ্টাৰী ৰিডাৰখন আৰম্ভ কৰিবলৈ লৈছো। ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নিশ্চয় জানা যে your supplementary reader is moments. Okay, এখন moments তোমালোকৰ বাবে, আৰু moments অনুসাৰে পূৰ্বৰ যেটো কন্টেন্ট আছিলে তোমালোকৰ সাপ্লিমেণ্টাৰী ৰিডাৰখনত, তো you have 4 lessons in your syllabus. Okay, that is adventure of Toto, the happy prince, weathering the storm in Irsama, and a house is not a home. এই চাৰিটা পাঠ পূৰ্বতে তোমালোকৰ সিলেবাসখনত আছিল, তোমালোকৰ সিলেবাসৰ অন্তৰ্ভুক্ত এটা চাৰিটা পাঠ, কিন্তু এতিয়া কোভিড পেণ্ডেমিকৰ পৰিপ্ৰেক্ষিতত তোমালোকৰ কিন্তু এই সিলেবাসখনৰ পৰা দুটা পাঠ বাদ দিয়া হৈছে। অকে, weathering the storm of Irsama, lesson number 8, and lesson number 6 and lesson number 8, a house is not a home, এই দুটা পাঠ তোমালোকৰ সিলেবাসখনৰ পৰা বাদ দিয়া হৈছে, গতিকে তোমালোকৰ সিলেবাসখন ছুটি হৈ আহিলে। অকে, এতিয়া তোমালোকে কেৱল দুটা পাঠ পৰীক্ষাৰ বাবে পঢ়িব লাগিব, আৰু সেই দুটা পাঠ হৈছে এডভেঞ্চাৰ অফ টুটু এণ্ড দ্য হেপী প্ৰিন্স। ছাত্ৰ-ছাত্ৰীসকল ইয়াত তোমালোকৰ কোৰ্চত দিছে সাপ্লিমেণ্টাৰী ৰিডাৰ ফৰ 10 marks, 1 story 1 দ্য এডভেঞ্চাৰ অফ টুটু, and number 2 দ্য হেপী প্ৰিন্স। ছাত্ৰ-ছাত্ৰীসকল এটা কথা এইখিনিতে তোমালোকক জনাই থৈ দিওঁ, যদিও এইখন তোমালোকৰ কোভিড পেণ্ডেমিকৰ কাৰণে সিলেবাসখন অকণমান ৰিভাইজ কৰি ছুটি কৰি দিয়া হৈছে, কিন্তু আমি তোমালোকৰ টেক্সট বুকৰ যিমানকেইটা পাঠ আছিলে আটাইকেইটা পাঠ পঢ়িবলৈ চেষ্টা কৰিম, আৰু আমি চেষ্টা কৰিম মানে আমি কমপ্লিট কৰিবলৈ কৰাটো উচিত। যিহেতু তোমালোকে কোৰ্সটোত কি আছিলে এই বিষয়ে জানি যোৱাটো অত্যন্ত জৰুৰী, আৰু আটাইকেইটা পাঠে তোমালোকৰ বাবে যথেষ্ট ইণ্টাৰেষ্টিং পাঠ, আৰু পাঠকেইটা পঢ়ি তোমালোকে বেছ আমোদ পাবা বুলি মই ভাবো। both text and supplementary, even the grammar course is very very important for you, so মই গোটেইখিনি তোমালোকক শিকাবলৈ চেষ্টা কৰিম। আৰু আজি আমি তোমালোকৰ পাঠলৈ যাওঁ আছো, তোমালোকৰ সিলেবাসৰ প্ৰথমটো পাঠ দ্য এডভেঞ্চাৰ অফ টুটু। আজি এই পাঠটো মই তোমালোকৰ বাবে আৰম্ভ কৰিম, আৰু এই পাঠটো মই পঢ়াই যোৱাৰ পাছত যিটো পাৰ্ট পঢ়াম, পৰ্চন পঢ়াম, সেই পৰ্চনটোৰ লগত মই কুৱেশ্যন আনচাৰ তোমালোকৰ বাবে ডিছকাশ্যন কৰি যাম। অকে, চ' লেটছ এণ্টাৰ টু দ্য টেক্সট দেন। অকে, ছাত্ৰ-ছাত্ৰীসকল এয়া হৈছে তোমালোকৰ আজিৰ পঢ়িবলগা পাঠ দ্য এডভেঞ্চাৰ অফ টুটু, and it is a very very interesting story written by the renowned author Ruskin Bond. অকে, তোমালোকে ৰাস্কিন বণ্ডৰ এনেকুৱা বেলেগ কাহিনীও নিশ্চয় পঢ়িছা, কাৰণ ৰাস্কিন বণ্ডৰ লেখাবিলাক অত্যন্ত মনোগ্ৰাহী, অত্যন্ত ইণ্টাৰেষ্টিং হয়, আৰু তোমালোকে এই লেখকজনৰ বিষয়ে কিছু কথা জনাটো মই উচিত বুলি ভাবোঁ। যদিও দেখিছা নামটো আমাৰ ইণ্ডিয়ান অৰিজিন নহয়, বাট হি ইজ এন ইণ্ডিয়ান অথৰ। অকে, Ruskin Bond is an Indian author of British origin.
কিন্তু তেখেতৰ অৰিজিনটো হৈছে ব্ৰিটিছ অ'কে আৰু ৰাস্কিন বণ্ডক আমাৰ ভাৰতৰ সাহিত্য একাডেমী বঁটা প্ৰদান কৰা হৈছিলে তেখেতৰ এখন নভেলৰ বাবে আৰু নভেলখন আছিলে আৱাৰ ট্ৰিজ ষ্টিল গ্ৰ' ইন দেহৰা আৰু সাহিত্য একাডেমী বঁটা পোৱা এইজন বিদগ্ধ পণ্ডিত ষ্টৰী টেলাৰ এণ্ড নভেলিষ্ট ইমান সুন্দৰভাৱে তেওঁ কথাবিলাক উপস্থাপন কৰিব পাৰে ষ্টৰীবিলাক উপস্থাপন কৰিব পাৰে এনেকৈ লাগে পঢ়ি গ'লে যেন ছবিবিলাক সন্মুখত দেখি আছোঁ তেওঁ বৰ্ণনা দিয়া কাহিনীটো যে সন্মুখত দেখি আছোঁ আৰু আমি ক'ব নোৱাৰাকৈ ষ্টৰীটোৰ এটা অংশ হৈ পৰোঁ চ' ডেট ইজ দ্য ক্ৰেডিট অফ দ্য ষ্টৰী টেলাৰ এতিয়া এই ষ্টৰীটোত আমি কি লিখিছে চাওঁ আহাচোন আৰু মই ভাবোঁ তোমালোকে খুব ভাল পাবা খুব ইণ্টাৰেষ্টিং এটা পাঠ কেনেকৈ ঘটনা এটা সৰু ঘটনা এটা কেনেকৈ আগবঢ়াই নিব পাৰে আৰু ইয়াৰ দ্বাৰা তোমালোকে কেনেকৈ অনুপ্ৰাণিত হ'ব পাৰে নিজেও লিখিবৰ বাবে চ' লেট মি ৰিড আউট দ্য ষ্টৰী ফাৰ্ষ্ট অ'কে আজি আমি এটা অংশহে ষ্টাৰ্ট কৰিম মই কৈছোঁ তোমালোকক যে এটা পাৰ্ট কৰিম আৰু মই কুৱেশ্যন এনচাৰ ডিছকাছ কৰি যাম দ্য এডভেঞ্চাৰ অফ টুটু দেন হু ইজ টুটু এতিয়া টুটু বুলি ক'লে এডভেঞ্চাৰ দুঃসাহসিক অভিযান টুটুৰ দুঃসাহসিক অভিযান কিন্তু হু ইজ টুটু ফাৰ্ষ্ট থিং ইজ ডেট আমি জানিব লাগিব হিয়াৰ ইজ এ কেপশ্যন ফৰ ইউ ৰিটাৰ্ণ ইন এ ৰাইডিং হাভ ইউ এভাৰ had a baby monkey as a pet? Tutu is a baby monkey. Let's find out whether he is mischievous or docile. আমি এই কেপশ্যনটোত আমি গম পালোঁ টুটু হৈছে এটা বান্দৰৰ নাম অ'কে তোমালোকক সুধিছে যে তোমালোকে কেতিয়াবা বান্দৰৰ পোৱালি পেট হিচাপে পুহি পাইছানে ঘৰত পেট এনিমেল হিচাপে এতিয়া টুটু হৈছে এটা বেবী মাংকি আৰু এতিয়া আমি ষ্টৰীটোত গম পাম কৈছে চাওঁ আহাচোন ষ্টৰীটোৰ যোগেদি যে টুটু কেনেকুৱা ধৰণৰ মাংকি আছিলে বেবী মাংকি হিচাপে সি বদমাছ আছিলে নে খুব শান্ত স্বভাৱৰ আছিলে ডচাইল মিনছ ভেৰি দেট ইজ কল্ড ভেৰি ছাবমিছিভ অ'কে খুব শান্ত স্বভাৱৰ আছিল নেকি এতিয়া মই ষ্টৰী পঢ়িছোঁ গ্ৰেণ্ডফাদাৰ বট টুটু ফ্ৰম এ টংগা ডাইভাৰ ফৰ দ্য চাম অফ 5 rupees. The Tonga diver used to keep the little red monkey tied to a feeding trough. And the monkey looked so out of place there that grandfather decided he would add the little fellow to his private zoo. Okay? My dear students, in the first paragraph, the author has given us an introduction of Tutu. তোমালোকে নিশ্চয় বুজি পাইছা প্ৰথম পেৰাগ্ৰাফটোত লেখকে ৰাস্কিন বণ্ডে আমাক টুটুৰ এটা পৰিচয় দিছে তেওঁ কৈছে যে টুটুক এজন টংগা ড্ৰাইভাৰৰ পৰা 5 টকা দৰত কিনি আনিছিলে অৰ্থাৎ কেইটকা দৰত কিনি আনিছিলে 5 টকা মূল্য দি এজন টংগা ড্ৰাইভাৰৰ পৰা টুটুক কিনি আনিছিলে ৰাস্কিন বণ্ডৰ গ্ৰেণ্ডফাদাৰে ককাকে এতিয়া টংগা ড্ৰাইভাৰ হোৱাট ডু ইউ মিন বাই টংগা ড্ৰাইভাৰ Okay, Tonga diver is a vehicle drawn by two-wheeler vehicle drawn by horse. Ghurai tona bagi. Okay, dusoke ghurai tona bagi khonok Tonga boli koi Tonga diver kini anisile. The Tonga driver used to keep the little red monkey tied to a feeding trough. Yet koa hoise je tumaleke feeding trough means what is feeding trough? Tumaleke nischoy dekhisa je ketiba ghorot noholo belek thai ba sobit holo dekhisa je jibojontu dana khuabor babe eta patro lua hoy hi kathoru hobo pare kisumane amar lukile ami dekhu narikol ba tal gosor khulatu khuli অ'কে গাগজটো খুলি পিনি যেটো হোল কৰা হয় তেনেকৈ গৰু ছাগলী বিলাকক দানা খাবলৈ দিয়া হয় কেতিয়াবা কিছুমান কাঠৰ পাত্ৰ বনাই লোৱা হয় তেনেদৰে অ'কে গজাল মাৰি আৰু কেতিয়াবা ডাঙৰ ডাঙৰ বাঁহ গছৰ মানে তাতো বনাই লোৱা হয় ফিডিং টাউন নহয়বা হয়তো বনোৱা থাকিব পাৰে প্লাষ্টিক নাপায় বেলেগ মেটেৰিয়েলৰো থাকিব পাৰে অ'কে ফিডিং টাউন দীঘলীয়া পাত্ৰ অ'কে ফিডিং টাউন ডেট মিনছ যে জীৱ-জন্তু খাদ্য খোৱা এটা পাত্ৰ বান্ধি থৈছিলে আৰু তাকে দেখি গ্ৰেণ্ডফাদাৰে দেখিলে যে একেবাৰে তাত বান্দৰটোক খাপ খোৱা নাই গতিকে তেওঁ বান্দৰটোক কি কৰিলে 5 টকা দৰত কিনি আনি তেওঁৰ এখন ব্যক্তিগত জু আছিল এখন প্ৰাইভেট জু আছিল জুত আহি তেওঁ এড কৰি দিলেহি Tutu was a pretty monkey.
His bright eyes sparkled with mischief beneath deep-set eyebrows, and his teeth, which were a pearly white, were very often displayed in a smile that frightened the life out of elderly Anglo-Indian ladies. But his hands looked dried up as though they had been pickled in the sun for many years. Yet his fingers were quick and wicked, and still, while adding to his good looks, grandfather believed a tail would aid to anyone's good looks. Also served as a third hand, he could use it to hang from a branch, and it was capable of scooping up any delicacy that might be out of reach of his hands. ছাত্ৰ-ছাত্ৰীসকল, এই দ্বিতীয় পেৰাগ্ৰাফটোত তোমালোকৰ বাবে টুটুৰ এটা সুন্দৰ বৰ্ণনা দিছে, আৰু সেই বৰ্ণনাটো হৈছে সৌন্দৰ্য। অ'কে, টুটুৰ সৌন্দৰ্যৰ বৰ্ণনা দিছে আৰু ইমান ধুনীয়াকৈ বৰ্ণনা দিছে। আৰু এই পেৰাগ্ৰাফটোৰ ওপৰত বেছ কৰি তোমালোকৰ বাবে এটা কুৱেশ্যন আছে একেবাৰে শেষত। এতিয়া চাওঁচোন টুটুৰ সৌন্দৰ্যটো অথৰ ৰাস্কিন বণ্ডে কেনেকৈ দিছে আমি চাওঁ। কৈছে যে টুটু এটা খুব প্ৰেটি মাংকি আছিলে, খুব ধুনীয়া মাংকি আছিলে, আৰু তাৰ ব্ৰাইট চকুকেইটা একদম চকমকাই থকা উজ্জ্বল চকুকেইটাই কি কৰিছিলে, স্পাৰ্কুল তিৰবিৰাই আছিলে। উইথ এ মিচিভ, কেনেকৈ তিৰবিৰাই আছিলে, বদমাচি কৰিবৰ বাবে। অ'কে, তাৰ উজ্জ্বল চকুকেইটাই বদমাচি কৰিবলৈ তিৰবিৰাই আছিলে। বেনিথ হিজ ডিপ ছেট আইব্ৰজ, দাঁত গভীৰ আইব্ৰজৰ চেলাউৰিৰ তলত তাৰ চকুকেইটাই বদমাচি কৰিবলৈ যেন তিৰবিৰাই ফুৰিছিল। এণ্ড হিজ টিথ ৱাৰ পাৰ্লি হোৱাইট, আৰু দাঁতকেইটা একেবাৰে মুকুতা বুলি আছিলে। অ'কে, চকচকীয়া দাঁতকেইটা মুকুতাৰ দৰে, আৰু প্ৰায় সি দাঁতকেইটা উলিয়াই মানুহক হাঁহি দেখাইছিলে। আৰু যেতিয়াই সি দাঁতকেইটা উলিয়াই হাঁহিছিলে, তেতিয়াই যে প্ৰাপ্তবয়স্ক যিকেইটা বয়সস্থ এল্ডাৰলি এংলো ইণ্ডিয়ান লেডিবিলাকে ভয়তে বিতত হৈ পৰিছিলে। গম পাইছেনে? ইমান ভয় খাইছিলে যেতিয়া সি দাঁতকেইটা উলিয়াই হাঁহি দিছিলে, তেতিয়া বয়সস্থ এংলো ইণ্ডিয়ান মহিলাসকলে ভীষণ জোৰে ভয় খাই গৈছিলে। আৰু তাৰ হাতকেইখন ইমান শুকান আছিলে, দেখিবলৈ এনেকুৱা লাগিছিল যেন বহু বছৰ ধৰি ৰ'দত আচাৰ কৰিবলৈহে যেন তাক হাতকেইখন শুকুৱাই থৈ আছিলে। আমি যেনেকৈ বিভিন্ন ধৰণৰ আচাৰ প্ৰস্তুত কৰিবলৈ, পিকল প্ৰস্তুত কৰিবলৈ প্ৰথমতে সেই ইনগ্ৰেডিয়েণ্টছবিলাক ৰ'দত শুকুৱাই লওঁ, অ'কে, তেনেকৈ যেন তাৰ হাত দুখনো আচাৰ কৰিবলৈ ৰ'দত শুকুৱাই থোৱাৰ দৰে একেবাৰে শুকান খৰ কৰি আছিলে। আৰু হাত দুখন কিন্তু শুকান হ'লেও তাৰ আঙুলিকেইটা ইমান বদমাছ আছিলে, বদমাচি কৰিবলৈ ভেৰি বদমাছ এণ্ড কুইক, খুব তৰিত গতিৰে সি বদমাচি কৰি ফুৰিব পাৰিছিলে। এণ্ড হিজ টেইল while adding to his good looks also serve as a third hand, আৰু তাৰ যিডাল নেজ আছিলে টেইলডালে তাৰ সৌন্দৰ্যটোত সোণতে যেন সুৱগা চৰাই দিছিলে। অ'কে, চ' এইট টু হিজ বিউটি, টু হিজ গুড লুক, আৰু সেই নেজডাল সি তাৰ থাৰ্ড হেণ্ড হিচাপে ব্যৱহাৰ কৰিছিল। আৰু ইয়াত গ্ৰেণ্ডফাদাৰে এটা মন্তব্য দিছে, যথেষ্ট ভাল লগা এটা মন্তব্য। Grandfather believed a tail would aid to anyone's good look. ৰাস্কিন বণ্ডৰ ককাকৰ মন্তব্য, এইটো মনোভাৱ যে তেখেতে প্ৰকাশ কৰিছে ৰাস্কিন বণ্ডে, যে ককাকে ভাবিছিলে যে আচলতে নেজ এডাল হ'লে যিকোনো জন্তুকে বা তেওঁ ব্যক্তি হ'ব পাৰে দেখিবলৈ নিশ্চয় ভাল লাগিব। চ' দেট ইজ হিজ অপিনিয়ন। অ'কে, he used it to hang from a branch, and it was capable of scooping up any delicacy that might be out of reach of his hands. আৰু সেই নেজডাল থাৰ্ড হেণ্ড হিচাপে ব্যৱহাৰ কৰিছিল বুলি আমি ইতিমধ্যে গম পাইছো। বাট হাউ ডিড হি ইউজ ইট? সি নেজডাল গছৰ ডালৰ পৰা ওলমি থাকিবৰ বাবে ব্যৱহাৰ কৰিছিলে, আৰু সি ইমান ধুনীয়াকৈ যিকোনো বস্তু নেজডালে তুলিবলৈ সক্ষম হৈছিলে। চ' হি ৱাজ এবল অফ স্কুপিং আপ, অ'কে, তুলিবলৈ সক্ষম হৈছিলে উইথ এনি ডেলিকেচি, ইমান সুন্দৰভাৱে।
Okay, skillfully পাৰ্গতভাৱে নিপুণভাৱে সি কাম কৰিব পাৰিছিলে আৰু যিটো বস্তু সি হাতেৰে ঠুকি পোৱা নাছিলে সেই বস্তুটো সি নিজৰ নেজডালে স্পৰ্শ কৰি আনিবলৈ চেষ্টা কৰিছিল Okay, now let us go to the next paragraph. Grandmother always paused when grandfather brought home some new bird or animal. So it was decided that Toto's presence should be kept a secret from her until she was in a particularly good mood. Grandfather and I put him away in a little closet opening into my bedroom wall, where he was tied securely, or so we thought, to a peg fastened into a wall. ইয়াত আৰু এটা সুন্দৰ বৰ্ণনা দিছে যে কেনেকৈ গ্ৰেণ্ডফাদাৰে ৰাস্কিন বণ্ডৰ ককাক আৰু ৰাস্কিন বণ্ডে এই টুটু নামৰ এই বান্দৰটো কেনেকৈ ৰাখিছিলে প্ৰথমতে ঘৰত কেনেকৈ ৰাখিব লগা পৰিস্থিতি সৃষ্টি হৈছিলে ইয়াত লিখিছে যে গ্ৰেণ্ডমাদাৰ অলৱেজ ফাষ্ট when grandfather brought home some new birds or animals. So kokake raskin bondor kokake jete ghorole ke notun jibo-jontu loi ahisile aitake khongot ekibare phati porisile Okay, aitakor bhikhon khong utisile jokjokai utisile asolote aitake so he karone ki korile so it was decided that Tutu's presence should be kept a secret from her until she was in a particularly good mood. গতিকে ককাক আৰু নাতিকে দুইজনে সিদ্ধান্ত ললে যে আইতাকৰ ভাল মুড এটা নেদেখালৈকে বা নোহোৱালৈকে তেওঁলোকে টুটুৰ উপস্থিতি ঘৰখনত টুটুৰ উপস্থিতিটো লুকুৱাই ৰাখিব সেইবাবে তেওঁলোকে কি কৰিলে ক'ত লুকুৱাই ৰাখিব চাওঁচোন Grandfather and I put him away in a little closet opening into my bedroom wall where he was tied securely. So we thought, to a peg fastened to a wall. Hikarne kokar nati duyo mili ki korile raskin bondor bedroomor wall thoka eta opening closet opening asil tumalke nischay dekhisa je jibilak amar pakka house poka ghor bilakot amar berote eta almari banao হিটুক আমি ক্লোজেট বুলি কওঁ নাইবৰা কাপোৰ থবৰ কাৰণে বিভিন্ন ধৰণৰ ৱাৰ্ডব আমি কিনো ওকে প্লাষ্টিকৰ হ'ব পাৰে এনেকুৱা ধৰণৰ ৱাৰ্ডব কিনো সেইবিলাক ৱাৰ্ডব বা কাৰ্ডবৰ্ড বিলাককে ক্লোজেট বুলি কয় তেনেকুৱা এটা অপেনিং ক্লোজেটত টুটুক ভৰাই থলে ককাৰ নাতিকে ওকে আৰু হেতু ক'ত আছিলে ৰাস্কিন বণ্ডৰ বেডৰুমত আছিলে ওকে তেওঁ তেতিয়া সৰু আৰু তেওঁলোকে তাত সিকিউৰলি বান্ধি থলে নিৰাপদভাৱে বান্ধি থলে সো উই থট আমি ভাবিছিলো কৈছে আমি তাক খুব নিৰাপদে বান্ধিলি বুলি ভাবিছিলো টু এ পেগ ফাsten into the wall আৰু কি কৰিছিলে তোমালোকে নিশ্চয় পেগ মানে হোৱাট ইজ দ্য মিনিং অফ পেগ তোমালোকে নিশ্চয় গৰুৰ খুঁটি পুতা দেখিছা গৰু ছাগলী বান্ধিবৰ বাবে ফিল্ডত বা পথাৰত এটা খুঁটি পুতি আমি বান্ধো ৰছীডালত যাতে গৰু ছাগলীটো তাৰ পৰা এৰাই যাব নোৱাৰে তেনেকৈ বান্দৰটো বান্ধিবৰ বাবে কি কৰিলে ক্লোজেট টু ৱাৰ্ডবৰ লগতে এটা পেগ লগাই দিলে ওকে স্ক্ৰু দি কাঠৰ টুকুৰা এটা দি তাতে টানকৈ স্ক্ৰু টাইট কৰি ৰছীডালত টুটুক বান্ধি থোৱা হ'ল ওকে তাৰ পাছতে কি হ'ল তেওঁলোকে এই কামটো খুব সিকিউৰলি কৰিছো বুলি কৈছে সো এজ উই থট আমি তেনেকৈ ভাবিছিলো খুব নিৰাপদকৈ ৰাখিছো তাৰ পাছত কি হ'ল চাওঁচোন হাউ দ্য ষ্টৰী প্ৰচিডছ A few hours later, when Grandfather and I came back to release Tutu, we found that the walls, which had been covered with some ornamental paper chosen by Grandfather, now stood out as naked brick and plaster. The peg in the wall had been wrenched from its socket, and my school blazer, which had been hanging there, was in shreds. I wondered what grandmother would say. But grandfather didn't worry. He seemed pleased with Tutu's performance. এইখিনিতে আমি এটা খুব সুন্দৰ খুব আমোদজনক বৰ্ণনা পাইছো টুটুৰ কাৰ্যকলাপৰ
সো কি বৰ্ণনা দিছে আমি চাওঁচোন সো তাতে আমি গম পালো যে এটা ৱাৰ্ডবত এটা ক্লোজেটত বান্ধি থৈ গ'ল লুকুৱাই বান্ধি থৈ গ'ল য'ত কাপোৰ কানি থয় তাতে কি কৰিলে কেইঘণ্টামানৰ পাছত a few hours later কেইঘণ্টামানৰ পাছত when grandfather and I came back to release Toto দুইজনে ভাবিছে যে বান্দৰটো ৱাৰ্ডবৰ ভিতৰত ভৰাই থৈছো ক্লোজেটৰ ভিতৰত ভৰাই থৈছো তাক অকণমান ৰিলিজ কৰি দিওঁ ককা আৰু নাতি দুয়োজনে আহি টুটুক ৰিলিজ কৰিবলৈ আহি দেখিলে যে we found a walls which had been covered with some ornamental paper. Susan, by grandfather, now stood out as naked broken plaster. The wall corner, almaritor wall corner, by rumor wall corner, ধুনীয়াকৈ ornamental colorful paper দি ৱালখন ডেকৰেট কৰি থোৱা আছিলে সজাই থোৱা আছিলে আৰু বান্দৰটোৱে কি কৰিলে সি আটাইবিলাক মানে নখেৰে আঁচুৰি আঁচুৰি হয়তো কামুৰি আঁচুৰি সি ফালি একেবাৰে সম্পূৰ্ণ খালী ৱালখন ইটাৰ আৰু প্লাষ্টাৰৰ ৱালখন সি উলিয়াই থৈছে আৰু সেই ৰুমটো সজাবৰ বাবে গ্ৰেণ্ডফাদাৰে কিন্তু ককাকে ৰাস্কিন বনৰ ককাকে কিন্তু খুব ধুনীয়া ৰঙীন পেপাৰ আনি ৰুমটো ডেকৰেট কৰিছিলে অকে আৰু the bag in the wall had been wrenched from its socket and my school blazer which had been hanging there was in shreds tarupori aru ki karjo korile dekhise je jitu pegot অৰ্থাৎ কাঠৰ টুকুৰা তাত ৱালৰ লগত সংলগ্ন কৰি স্ক্ৰু মাৰি টাইট কৰি থোৱা আছিল সেই আটাইবিলাক স্ক্ৰু সকেটৰ পৰা খুলি ওকে যেটো হল সকেট মানে খোলৰ ভিতৰত স্ক্ৰু ভৰাই পিনি স্ক্ৰু টাইট কৰি থৈছিল সেইবিলাক আটাইবিলাক স্ক্ৰু খুলি পেলালে টুটুৱে আৰু যেটো ক্লোজেটৰ ভিতৰত যেটো তাক ভৰাই থৈছিল ৱাৰ্ডৰবৰ ভিতৰত তাতে ৰাস্কিন বন্দৰ তেওঁ স্কুলীয়া ষ্টুডেন্ট আছিল স্কুললৈ যোৱা ব্লেজাৰটো ইউনিফৰ্মৰ ব্লেজাৰটো তাতে আছিল তাতে গোটেই ব্লেজাৰটো ফালি চিৰিল কৰি থৈছে বান্দৰটোৱে ওকে I wondered what grandmother would say. আৰু ৰাস্কিন বন যেটো তেওঁ স্কুলীয়া ল'ৰা তেওঁৰ ভয়তে তত নাই আইতাকে কি ক'ব এতিয়া ৰুমটোৰ তো বিৱৰ্ণ ৰূপ কৰিলে ওকে ডেকৰেটিভ পেপাৰ সকলোবিলাক ফালিলে আৰু ৰাস্কিন বন্দৰ স্কুলৰ ইউনিফৰ্মৰ ব্লেজাৰটো ফালি চিৰিল কৰিলে গতিকে ভয় খাইছে কিন্তু but grandfather did not worry কিন্তু সেইবোৰক লৈ ককাকৰ অলপো চিন্তা নাই ওকে ককাকৰ কিন্তু অকনো চিন্তা নাই he seemed pleased with Toto's performance so ককাকে খঙৰ ভাৱ মনলৈ অনাৰ পৰিৱৰ্তে বা দুখৰ ভাৱ বা বিৰক্তিৰ ভাৱ মনলৈ অনাৰ পৰিৱৰ্তে টুটুৰ কাৰ্যকলাপ দেখি গ্ৰেণ্ডফাদাৰক ককাকক খুব আনন্দিত হোৱাৰ দৰে দেখা গ'ল ওকে এটো ৰাস্কিন বন্দৰ অবজাৰভেশ্যন এতিয়া তাৰ পিছত আমি চাওঁচোন কি আছে he's clever said grandfather give him time I'm sure he could have tied the torn pieces of your blazer into a rope and made his escape from the window kokake bandortur karyokolaper prokhongkha kori kole ই কিন্তু বৰ টেঙৰ দেই যদিহে তাক আৰু অলপ সময় আমি দিলু হয় হি তোমাৰ ব্লেজাৰৰ টুকুৰাবিলাক জয়েন কৰি টাই কৰি that means টুকুৰাবিলাক জয়েন কৰি এক জয়েন কৰি ৰছী বনাই তোমাৰ ৰুমৰ পৰা খিৰিকীৰেদি বাহিৰলৈ হয়তো পলায়ন কৰিলেহেঁতেন so this kind of person was Ruskin Bones grandfather okay that means তেওঁ জীৱ-জন্তু খুব ভাল পাইছিলে জীৱ-জন্তু যেনেকৈ বদমাছি নকৰক লাগিলে যেনেকুৱা ধৰণৰ অনিষ্ট নকৰক লাগিলে so he was an animal lover so he could tolerate all this okay so ছাত্ৰ-ছাত্ৰী সকল আজি পাঠ আমি ইমানতে সামৰিছো পিছৰ পাঠটো আমি বেলেগ এদিনা পঢ়িম আজি আমি যিখিনি কথা শিকিলো পঢ়িলো মই তোমালোকক কৈছিলো যে আমি কোৱেশ্চন আনসাৰ যোগেদি পঢ়িবলৈ চেষ্টা কৰিম সো আজি যাওঁ হাচোন আমি যিখিনি পঢ়িলো সেইখিনি তোমালোকৰ টেক্সট বুকত কি কোৱেশ্চন আছে আমি প্ৰথমতে চাম ইয়াত আছে think about it তোমালোকে নিশ্চয় জানা তোমালোকৰ সাপ্লিমেন্টাৰী ৰিডাৰ যিকিটা কোৱেশ্চন আছে এই কোৱেশ্চন কিটা as it is পৰীক্ষাত আহে তোমালোকে একো চিন্তা কৰিব নালাগে তাৰ বাবে ইনসাইড কোৱেশ্চন তোমালোকে পঢ়িব নালাগে ওকে গতিকে এই কথাকিটা তোমালোকে খুব মন দিবা ইয়াত আমি পঢ়ি যোৱাৰ ভিতৰত দুটা কোৱেশ্চন পাইছো কোৱেশ্চন নম্বৰ 1 and কোৱেশ্চন নম্বৰ
2, 3, 4, 5 এইখিনি আমি এতিয়ালৈকে পঢ়া নাই সো আমি তেতিয়াহ'লে question number 1 and question number 2 পঢ়িবলৈ চেষ্টা কৰিম এতিয়া প্ৰথম কোৱেশ্চনটো আছে how does Toto come to grandfather's private zoo okay so it will be a short question for you তথাপিও how বুলি ক'লে আমি কিছু কথা লিখিব লাগিব কেনেকৈ বুলি ক'লে আমি এটা বাক্যতে নিশ্চয় ক'ব নোৱাৰিম বা তথাপিও আমি এটো ছুটিকৈ লিখিব লাগিব আৰু দ্বিতীয় কথাটো Toto was a pretty monkey second paragraphত আমি পঢ়িছিলো Toto was a pretty monkey and in what sense is Toto pretty যে Toto সুন্দৰ এটা monkey আছিল কেনে কি সেন্সত Toto সুন্দৰ বুলি কোৱা হৈছে এই কথাটো কিন্তু আমি ইন ডিটেইল লিখিব লাগিব আৰু এই কথাটোৰ কাৰণে you will get so definitely I think you will have 5 marks or so okay pass but in a turner at a mark dibo and for the first question you will get 1 or 2 marks okay so suppose you will get যদি দুটা question combine কৰি then your question answer will be marks of the question will be 2 plus 3 that is 5 তোমালোকে জানা যে supplementary reader তোমালোকৰ 5 marks of question আহে আৰু হি হয়তো ফ্ৰেকশনো হ'ব পাৰে নাইবা এটা হোল মাৰ্ক হ'ব পাৰে গোটা মাৰ্কস হ'ব পাৰে ওকে সো আমি তেতিয়াহলে কোৱেশ্চন ডিসকাস কৰিব বলা ফাৰ্স্ট কোৱেশ্চন how does Toto come to grandfather's private zoo এই প্ৰশ্নটো মই তোমালোকক উত্তৰ দিবলৈ গৈছো আৰু তোমালোকৰ সুবিধা হোৱাকৈ মই এখন কপিত লিখি থৈছো তোমালোকে কপিখনৰ পৰা নোট কৰি লবা হক Here is the first question for you. How does Toto come to grandfather's private zoo? Okay, question answer. Part 1. Toto grandfather kokar private zoo khorno byaktigoto siriakhana loi kenekoi ahisil. Okay. Moi ya dui dhorone question answer to likhichu. Jodi 1 number prashno hoy 1 number prashno uttor hoy tumalke ene dore suti koi likhiba. Jodi 2 number hoy tete hore ene koi likhiba. Okay, it is also first question is here. Grandfather bought Toto from a Tonga diver for the sum of 5 rupees. Grandfather decided to aid the little monkey to his private zoo as the Tonga diver tied him to a feeding trough in his Tonga, which looked very out of place for grandfather. Thus, Toto comes to grandfather's private zoo. Okay, it is for 2 marks. Jodi 1 mark ahe, so you have to write just this much. Grandfather bought Toto from a Tonga diver for 5 rupees. Thus Toto comes to grandfather's private zoo. Okay, iman etu manake likhiba 1 number babe iman kon 2 number babe iman kon enough. Etia ami 2 number prashno to loi jam. Toto was a pretty monkey. Okay, in what sense is Toto pretty? Toto এটা ধুনিয়া মাংকি বুলি কৈছে প্ৰেটি মাংকি বুলি কৈছে কি সেন্সত কৈছে এই কথাটো তোমালোকে কিন্তু বুজিবা সেন্স that means তোমালোকক something he is through this question something different is going to mean okay কি সেন্সত Toto ধুনিয়া বুলি কৈছে তাৰ মানে Toto ধুনিয়া নহয় হয়নে কি সেন্সত ধুনিয়া বুলি কৈছে আৰু তাৰ সৌন্দৰ্যটো কেনে ধৰণে বৰ্ণনা কৰিছে কোকাকৰ ৰাস্কিন বণ্ডৰ দৃষ্টিৰে ওকে এতিয়া আমি চাওঁছো না আৰু ইয়াত নিশ্চয় কোকাকৰ কন্ট্ৰিবিউশন আছে ওকে সৌন্দৰ্য এতিয়া আমি 2 নম্বৰ প্যাৰাগ্ৰাফটোত আমি পাইছিলো এটো 2 নম্বৰ প্যাৰাগ্ৰাফৰ প্ৰশ্ন আহিছে let's see Toto was a pretty monkey okay এইখিনিৰ পৰা আমি আনসাৰটো বনাইছো ইয়াত মই লিখিছো যে Toto's beauty is described very ironically by the author Ruskin Bone Totoৰ সৌন্দৰ্যটো খুব ironically অৰ্থাৎ ব্যংগাত্মক ধৰণে ৰাস্কিন বণ্ডে ইয়াত বৰ্ণনা কৰিছে okay what he is saying so his saying means it's quite opposite okay reverse in a reverse meaning অৰ্থাৎ বিপৰীত এটা অৰ্থত প্ৰকাশ কৰি তেওঁ লিখিছে so Toto's beauty is described very ironically by the author Ruskin Bone in his word Toto was a pretty monkey His bright eyes sparkle with massive but deep-set eyebrows. Okay. His teeth were pearly white and he very often displayed his teeth in a smile. And when he displayed his teeth, it frightened the life out of elderly Anglo-Indian ladies. His hands looked very dry, as if they had been pickled in the sun for many years. But
His fingers were very quick and wicked, and his tail added a good look to his beauty. His tail also served as a third hand for him, which he used with much delicacy. Okay, মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠ আমি ইমানতে সামৰিব বিচাৰিছোঁ আজিৰ পাঠত আমি কি পঢ়িলো তোমালোকৰ সাপ্লিমেন্টাৰী ৰিডাৰ দ্য এডভান্সাৰ আপ টু এই পাঠটো পঢ়িলো পাঠটো পঢ়াৰ লগে লগে আমি দুটা কোৱেশ্চন আনসাৰ ডিসকাস কৰিলো Question number 1 and 2 আশা কৰো তোমালোকে প্ৰশ্ন দুটা তোমালোকৰ নিজৰ নিজৰ কপিত নোট কৰি লবা আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি ইয়াৰ সেকেন্ড পাৰ্টটো ষ্টাৰ্ট কৰিম আৰু লগে লগে আমি কোৱেশ্চন আনসাৰ ডিসকাস কৰি যাম মই কৈছো যে প্ৰশ্ন উত্তৰ তোমালোকে সাপ্লিমেন্টাৰী ৰিডাৰ বাবে ইনসাইড কোৱেশ্চন নপঢ়িলে হ'ব একেবাৰে শেষত যেটা কোৱেশ্চন দিয়া আছে যেনেকৈ মই লিখি দিছো পৰীক্ষা তোমালোকে লিখি দিলে হ'ব আৰু তোমালোকৰ দিনটো শুভ হওক মংগলময় হওক ইয়াকে কামনা কৰিছো so may God bless you. Thank you all for cooperating me once again.